বিএইচএসৰ তৰফৰ পৰা পুনৰ নতুনকৈ গ্ৰেড থ্ৰী টেকনিকেল আৰু নন টেকনিকেল লগতে গ্ৰেড ফ'ৰৰ ভালেখিনি পদ মুকলি কৰি দিছে। গোটেইখিনি মিলি প্ৰায় 2008টা পদ হয়। আজি এইটো ভিডিঅ'ত মই এডুকেশ্যনেল কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া লগতে কমপ্লিটলি ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰিম। লগতে তোমালোকৰ কিছুমানভাৱে আহিবলগীয়া দিনতো যদি তোমালোকৰ চাকৰিটো হয়, চাকৰিটো হোৱাৰ পিছত ধৰি লোৱা তোমালোকে 10 বছৰ চাকৰি কৰিলা, 10 বছৰত তোমালোকৰ দৰমহা মিলি 10 লাখ টকা হ'ল, সেই 10 লাখ টকাটো ঘূৰাই দিব লাগিব পাৰে বা চাকৰিটো তোমালোকৰ কেঞ্চেল হ'ব পাৰে। এপ্লিকেশ্যন কৰাৰ পিছতো তোমালোকৰ এডমিট কাৰ্ডো নাহিব পাৰে। কি কি ভুল কৰিব নালাগে, এটা সৰু ভুলৰ বাবে তোমালোকে অৰ্থাৎ গোটেই জীৱনটো ভাবি থাকিব লাগিব। সো ভিডিওটো শেষলৈ চাবা। ভিডিওটো আৰম্ভণি কৰাৰ লগতে যদি তোমালোকে চাকৰি সম্বন্ধীয় খা খবৰবোৰ টাইম টু টাইম পাবলৈ বিচাৰা, চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেলটো বটনটো অলপ ছেট কৰি ৰাখিবা, তেতিয়া আহিবলগীয়া দিনৰ চাকৰি সম্বন্ধীয় খা খবৰবোৰ টাইম টু টাইম পাই থাকিবা। সো তোমালোকে পোনপ্ৰথমতে চাই লোৱা, টেকনিকেলত তোমালোকৰ 1031 অৰ্থাৎ 1031টা পদ আছে। পষ্ট ৱাইজ সকলোৰে কোৱালিফিকেশ্যন বেলেগ বেলেগ হয়। যিহেতু ইয়াত ফৰ এক্সাম্পল ধৰি লোৱা, অ'টি টেকনিচিয়ানৰ আছে, তাত তোমালোকৰ ডিপ্ল'মা ইন অ'টি বা তোমালোকৰ ICU টেকনলজিত ICU বিচাৰিব, ৰেডিঅ'লজিত ৰেডিঅ'লজিৰ এক্সপাৰ্ট বিচাৰিব। সো এনেকুৱা পষ্ট ৱাইজ সকলোৰে বাবে বেলেগ বেলেগ হয়। এডভাৰ্টাইজমেণ্টৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিম। চিম্পলি লিংকত ক্লিক কৰি তুমি এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিও চাব পাৰিবা। সো তাৰপিছত আহিল গ্ৰেড থ্ৰী নন টেকনিকেল। নন টেকনিকেলত তোমালোকৰ টোটেলি 320 অৰ্থাৎ 320টা পদ আছে। ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন সকলোৰে বেলেগ বেলেগ হয়। ইয়াতে প্ৰায় 12 পাছত সকলোৰে যিহেতু কোৱালিফিকেশ্যন বেলেগ বেলেগ হয়। কোনোবাই অৰ্থাৎ বি এ কৰিছে, কোনোবাই BSc কৰিছে, কোনোবাই BSc অ'টি টেকনিচিয়ান কৰিছে। ত' নিজৰ নিজৰ একৰ্ডিং চাই ল'বা। পষ্টখন ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত মই লিংক দিম, চাই ল'বা। এইটো ক'লোঁ মই নন টেকনিকেল, গ্ৰেড থ্ৰী আৰু টেকনিকেল। চ' গ্ৰেড থ্ৰী নন টেকনিকেল আৰু টেকনিকেলৰ যিখিনি মই ইনফৰ্মেশ্যন আছিল সেইখিনি শ্বেয়াৰ কৰি দিলোঁ। যদিও তোমালোকৰ গ্ৰেড থ্ৰী নন টেকনিকেলত ভৱিষ্যতে গৈ চাকৰি হয়, তোমালোকৰ 14,000 টকাৰ পৰা ষ্টাৰ্টিং চেলাৰী হ'ব, লগতে গ্ৰেড পে তোমালোকৰ 5,200 টকামান হ'ব। তাৰপিছত আছে গ্ৰেড ফ'ৰ অৰ্থাৎ গ্ৰেড ফ'ৰ যিটো পদ আছে, গ্ৰেড ফ'ৰৰ ভিতৰতো মাল্টিপল পষ্ট আছে, লাইক পিয়ন হওক, চকীদাৰ হওক। ইয়াতে গোটেইবিলাক মিলি তোমালোকৰ 657 পষ্ট আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন চিম্পল 8 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। আৰু ইয়াৰ বাবে তোমালোকে ৰিকগনাইজ বৰ্ডৰ পৰা পাছ আউট কৰিব লাগিব। দৰমহা তোমালোকৰ 12,000ৰ পৰা ষ্টাৰ্টিং থাকিব। তাৰপিছত কিছুমান সৰু সুৰা ক্ৰাইটেৰিয়া দিছে, নেশ্যনেলিটি তোমালোকৰ ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, বেলেগ অৰ্থাৎ কাণ্ট্ৰি হ'লে নহয়। তাৰপিছত আছে এজ লিমিট 18-40 বছৰৰ ভিতৰত, এজ ৰিলেক্সেশ্যনো আছে, OBC MOBC 3 বছৰ, SC ST 5 বছৰ আৰু PWD কেটেগৰী ষ্টুডেণ্টৰ বাবে বা কেণ্ডিডেটৰ বাবে 10 বছৰ আছে। এমপ্লয়মেণ্ট একচেঞ্জ চাৰ্টিফিকেটখন তোমালোকে এই বছৰত হ'ব লাগিব, লেটেষ্ট বছৰৰ অৰ্থাৎ আগৰ বছৰত দি যদিও তোমালোকে এপ্লাই কৰিবলৈ যোৱা, তোমালোকক এলিজিবল নহ'বা। এপ্লাই কৰিব পাৰিবা কিন্তু এডমিট কাৰ্ড নাহিব। চ' সেইটোৱে আৰু চাই থাকিবা। তাৰপিছত আছে এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজ তোমালোকৰ কোনো ধৰণৰ আবেদনৰ মাচুল ইয়াত তোমালোকে পে'মেণ্ট কৰিব নালাগে। ইয়াৰ পিছত আহি গ'লো মই ডাইৰেক্টলি এডভাৰ্টাইজমেণ্টখনৰ ফালে। এডভাৰ্টাইজমেণ্টখন তোমালোকক ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিম, চিম্পলি তোমালোকে লিংকত ক্লিক কৰি ডাউনলোড কৰি চাব পাৰিবা। ইয়াতে প্ৰায় তোমালোকৰ 37 মনত ৰাখিবা 37টা কেটেগৰী ৱাইজ আছে। ফৰ এক্সাম্পল অ'টি টেকনিচিয়ান, পিয়ানৰ কিমান পষ্ট আছে বা গোটেইবিলাক ইনফৰ্মেশ্যন দিয়া আছে, লগতে গ্ৰেড পেও আছে। চ' গোটেইখিনি কৈ যদি মই ভিডিঅ'টো বনাবলৈ যাওঁ, আধা ঘণ্টাৰ ভিডিঅ' হ'ব। চ' সেইবাবে মই ভিডিঅ'টোত অৰ্থাৎ থুলমূলকৈ কৈ দিছোঁ। বাকী এডভাৰ্টাইজমেণ্টখন তোমালোকে নিজে পঢ়ি একৰ্ডিং চাই ল'বা, যিহেতু সকলোৰে কোৱালিফিকেশ্যন বেলেগ বেলেগ হয়। চ' এতিয়া কৈ দিওঁ যে তোমালোকে কি ভুল কৰিব নালাগে। এপ্লিকেশ্যন কৰাৰ সময়ত যদি তোমালোকে ফৰ এক্সাম্পল মেক্সিমাম চান্সত হৈ যায়, কিন্তু হৈ যোৱাৰ পিছতে কেঞ্চেল হৈ যায় বা তেওঁলোকক অৰ্থাৎ ৰিজাইন দি দিয়ে। চ' এনেকুৱা তোমালোকে একো ভুল নকৰিবা, যাতে তোমালোকে আহিবলগীয়া দিনবোৰত একো ধৰণৰ অৰ্থাৎ প্ৰব্লেমত নপৰে। আজিলৈ মানে জয় আই অসম।